এটা বিতং খবর। মহানগরীত বন্ধ নহয় ৰেপিড সেৱা। ওলা, উবেৰ আৰু ৰেপিডৰ প্ৰতিনিধিৰে হোৱা বৈঠকৰ অন্তত এই ঘোষণা পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। কিন্তু হঠাৎ কিয় সলনি হল এই ঘটনাৰ দৃশ্যপট? পৰিবহণ বিভাগ বনাম পৰিবহণ মন্ত্ৰী, বিভাগ আৰু মন্ত্ৰীৰ মাজত নাই তাল মিল। দৃশ্যপট এক। এসপ্তাহৰ পূৰ্বে গুৱাহাটী মহানগৰীত তিনি ৰাজ্যৰ অনুমতি থকা কেব চলাচলত বাধা দিছিল পৰিবহণ আয়ুক্ত আদিল খানে, যাৰ বাবে তিনি ৰাজ্যৰ অনুমতি থকা কেবৰ বিৰুদ্ধে অভিযান চলাই জিলা পৰিবহণ বিভাগে জৰিমনা বিহিছিল একাংশ চালক। যদি গাড়ীখনক পাৰ্মিট বা অন্যান্য নথিপত্ৰসমূহ আপ টু ডেট নাই, সেইখিনি গাড়ীখন ধৰি আছে বা ধৰা হ'ব, যিমানৰ ক্ষেত্ৰত এনেকুৱা হৈছে যে তেওঁলোকে থ্ৰী ষ্টেট পাৰ্মিট লৈছে, লৈ গুৱাহাটীত ঘূৰি আছে। যিবিলাকৰ থ্ৰী ষ্টেট আছে আমাৰ মানুহে ৰাস্তাত পায়, হয় তেওঁলোককতো ধৰিব, ফাইন কৰিব। দৃশ্যপট দুই। মহানগৰীত চলাচল কৰা দুচকীয়া ৰেপিডো আৰু উবেৰ বৈধ নহয়। অনুমতি অবিহনে মহানগৰীত চলাচল কৰিছে এইসমূহ বাহন। দুচকীয়া এনে বাহন চলাচলত নিষেধাজ্ঞা জিলা পৰিবহণ বিভাগৰ। ৰেপিডোৰ মানে কোনো ধৰণৰ পাৰ্মিশ্যন নাই, আমি আগতেও কৈছোঁ এতিয়াও কৈছোঁ, আৰু এই কথাটো আমি আমাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষক দৃষ্টিগোচৰ কৰিছোঁ আৰু তেওঁলোকক বন্ধ কৰাৰ নিৰ্দেশ এটা দিছে আমাৰ। এয়া আছিল এসপ্তাহ পূৰ্বৰ ৰাজ্যৰ পৰিবহণ বিভাগৰ নীতি নিৰ্দেশ। পিছে পৰিবহণ বিভাগৰ এনে নীতি নিৰ্দেশ হঠাৎ অবৈধ আখ্যা পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। মন্ত্ৰীৰ ঘোষণা, অবৈধ নহয় দুচকীয়া ৰেপিডো আৰু উবেৰ। তিনি ৰাজ্যৰ অনুমতি থকা কেব চলাচল কৰিব পাৰিব গুৱাহাটী। যে ৰেপিডো আৰু অ'লা উবেৰ আমি বন্ধ কৰি দিছোঁ চৰকাৰে, আচলতে বন্ধ কৰি দিয়া নাই, সেইটো এটা অসত্য, মানে সেই কথাটো সত্য নহয়। সেইটো কোনো কথা নাই যে যাৰ থ্ৰী ষ্টেটছ পাৰ্মিট আছে তেওঁলোকে গুৱাহাটীত চলাব নোৱাৰিব বুলি কোনো কথা নাই, তেওঁলোকে গুৱাহাটীত চলাব পাৰে। তেওঁলোকৰ যদি গুৱাহাটীত পেছেঞ্জাৰ আছে তেওঁলোকে গুৱাহাটীত চলাব। তিনিখন ষ্টেটৰ পাৰ্মিশ্যন থকা এখন গাড়ী অকল গুৱাহাটীতে যে চলাব নোৱাৰিব তেনেকুৱা কোনো কথা নাই, গুৱাহাটীত চলাব পাৰে তেওঁলোকে। বিভাগৰ আমোলা বিষয়ালৈ প্ৰশ্ন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। আইন কোনে বনায়, বিভাগে নে চৰকাৰে? পৰিবহণ বিষয়াই অসমৰ পলিচি নিৰ্ণয় কৰিব নোৱাৰে, মই আপোনালোকক স্পষ্টভাৱে কৈছোঁ। আৰু সেইকাৰণে যি পৰিবহণ বিষয়াই তেনেকুৱা ধৰণৰ কাম কৰিছে তেওঁলোকক আমি সুধিম যে তেওঁলোকে কাৰ মানে একচুৱেলি কোনে তেওঁলোকক অথৰিটি দিলে আচলতে। ময়ো কথাটোত বেয়া পাইছোঁ, কাৰণ পলিচি ল'ব গভৰ্ণমেণ্টে, গতিকে পৰিবহণ বিষয়া হ'ল এক্সিকিউটিং অথৰিটি, গতিকে তেওঁলোকে যিটো গভৰ্ণমেণ্টৰ পলিচি তেওঁলোকে এক্সিকিউট কৰিব। এজন পৰিবহণ বিষয়াই চৰকাৰৰ পলিচি সম্পৰ্কত কথা ক'ব কেনেকৈ পাৰিব তেওঁলোকে? তেওঁলোকেতো পলিচিৰ ওপৰত কথা ক'ব নোৱাৰে। পিছে হঠাৎ কিয় দুই মেৰুত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বনাম বিভাগৰ আমোলা বিষয়া? এই দুই বিপৰীস্থিতিয়ে বিষয়টোক ৰহস্যঘন কৰি তুলিছে সৰ্বসাধাৰণৰ চকুত। সিহঁতৰ মাজত কি হৈছে না কথা পাতিছে পাতা নাই আমি সেইটো জ্ঞাত নহয়, আমাৰ মাজত প্ৰশ্ন হৈ আছে কিয় এনেকুৱা হ'ল, ৰেপিড ওলা উবেৰ কিয় বন্ধ হ'ব লগা হ'ল, এইটো আমাৰ মাজত বহুত ডাঙৰ প্ৰশ্ন। কোনে কাৰ লগত কেনেকৈ কথা পাতিছে আমি সেইটো জ্ঞাত নহয়। কেমেৰা পাৰ্চন মনোজৰ সৈতে পলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৰোনামত থকা আন এক বিষয়, আজিও উত্তেজনা অব্যাহত আছে উত্তৰ পূব দিল্লীত। দিল্লীৰ হিংসাত্মক ঘটনাত বৰ্তমানলৈকে 34 জনকৈ লোক নিহত হোৱাৰ লগতে আহত হৈছে 200+ লোক। এই হিংসাত্মক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে দিল্লীত নিয়োগ কৰা হৈছে সেনাবাহিনী। উত্তৰ পূব দিল্লীৰ ঠায়ে ঠায়ে এতিয়া সেনাই ফ্লেগ মাৰ্চ কৰিছে। ये गली में जो लोग खड़े हैं आपसे अनुरोध है कि आप अपने अपने काम पर जाएं, एक जगह इकट्ठा ना हो। অশান্ত দিল্লী, ষষ্ঠ দিনাও অশান্ত উত্তৰ পূব দিল্লী। অবসান ঘটনায় হিংসাত্মক পরিস্থিতি। দিল্লীর হিংসাত্মক ঘটনাত নিহতর সংখ্যায় চলেগৈ 34 ঘর, আহতর সংখ্যায় অতিক্রম করিলে 200 ঘর। বর্তমানলৈ দিল্লীর হিংসাত্মক ঘটনায় জড়িত 48 গোচর রুজু হয়েছে। দিল্লী উচ্চ ন্যায়ালয়ে এই গোচর সমূহের উত্তর দিবলৈ 4 সপ্তাহের সময়সীমা বান্ধি দিছে কেন্দ্রীয় সরকার। 13 এপ্রিলত হব পরবর্তী শুনানি। আনহাতে হিংসাত্মক ঘটনায় জড়িত সন্দেহত বর্তমানলৈ দিল্লী আরক্ষী গ্রেপ্তার করেছে 106 জন লোক। প্রতিজন লোকেই দিল্লীর স্থানীয় লোক,
পরিস্থিতি নিয়ন্ত্রণ করার স্বার্থতেই প্ররোচনামূলক মন্তব্য করা লোক গ্রেপ্তার নকরার সিদ্ধান্ত লৈছে দিল্লী আরক্ষী। লক্ষণীয়ভাবে প্ররোচনামূলক মন্তব্য করার অভিযোগের গোচর রুজু হয়েছে কংগ্রেসের অন্তর্বর্তীকালীন সভাপতি সোনিয়া গান্ধীর বিরুদ্ধে। গোচর রুজু হয়েছে রাহুল গান্ধী, প্রিয়ঙ্কা গান্ধী, মনীষ সিসোদিয়া, আকবরউদ্দিন অবৈসীকে ধরে বহু রাজনৈতিক নেতার বিরুদ্ধে। দিল্লির পরিস্থিতি সন্দর্ভত কংগ্রেস সভানেত্রী সোনিয়া গান্ধীয়ে সাক্ষাৎ করে রাষ্ট্রপতি রামনাথ কোবিন্দ। রাজধানী চহরের পরিস্থিতি নিয়ন্ত্রণের বাবে দিল্লীত নিয়োগ করা হয়েছে 5,000+ নিরাপত্তারক্ষী। উত্তর পূব দিল্লির ঠায়ে ঠায়ে সেনায় ফ্লেগ মার্চ করেছে, ঘনে ঘনে বৈঠকত বহিছে উচ্চ পর্যায়ের আরক্ষী বিষয়া। দিল্লির পরিস্থিতি পর্যবেক্ষণের অন্তত বুধবারে নিশা গৃহমন্ত্রী অমিত শাহরে বৈঠকত বহে রাষ্ট্রীয় নিরাপত্তা উপদেষ্টা অজিত ডোভাল। শেহতীয়াকৈ প্রতিরক্ষা মন্ত্রী রাজনাথ সিংয়ের মন্তব্য, ক্রমে স্বাভাবিক হয়েছে দিল্লির পরিস্থিতি। দিল্লির অভূতপূর্ব পরিস্থিতিয়ে যেন জোকারি গৈছে দিল্লীবাসী, আকো এবার উপলব্ধি করাইছে কিমান ভয়াবহ হব পারে পরস্পরের মাজর যুদ্ধ। নিউজ ডেস্ক, নিউজ ইন্ডিন, অসম নর্থ ইস্ট। এবার পলকতে চাও হোক আন কেইটামান বিশেষ খবর। লক্ষিমপুরের লীলাবাড়ী বিমানকোঠত বায়ুসেনার আখরা, তিনদিন ধরে লক্ষিমপুরের আকাশত যুদ্ধ বিমান সুখয় আর হেলিকপ্টারে আখরা। যুদ্ধর সময়ত লীলাবাড়ী বিমানকোঠত জরুরি অবতরণ আর উড়ানোর বাবেই বায়ুসেনায় চলাইছে এই আখরা। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের পর স্থানান্তরিত করা হব দুজনী প্রাপ্তবয়স্ক গড়। ইন্ডিয়ান রাইনো ভিশন 2020 মিশনের আধারত গড় দুজনী কাজিরঙ্গার পর মানসলে স্থানান্তর করার প্রস্তুতি চলাইছে বন বিভাগে। মহানগরীত বন্ধ নহয় রেপিডো সেবা। দিসপুরত ওলা উবার রেপিডোর প্রতিনিধিরে হওয়া বৈঠকের পিছতেই এই ঘোষণা পরিবহন মন্ত্রীর। সরকারে বাইক সেবা বন্ধ করা নাই, পরিবহন বিভাগে বন্ধ করেছে। মটর আইন মানি চলিব লাগিব, পথ সুরক্ষাত গুরুত্ব দিব লাগিব। রেপিডোর চালক আর যাত্রীয়ে হেলমেট পরিধান করা বাধ্যতামূলক। মটর আইনের আওতালে অচিরে আহিব রেপিডো। বাণিজ্যিক পঞ্জীয়ন হওয়ার লগে হালধিয়া নম্বর প্লেট লগাব লাগিব রেপিডোয়। মন্ত্রী চন্দ্রমোহন পাটোয়ারীর মন্তব্য, দ্বিতীয় কোনো কার্যালয় বন্ধ করে দিয়ার অধিকার দিয়া হওয়া নাই। দ্বিতীয় পলিসি নির্ণয় নকরে, সরকারে হে করে, সেই ক্ষমতা দ্বিতীয়র নাই। পরবর্তী বাতৰি। দুই অভিন্ন শিল্পী বন্ধুর বাধার প্রাচীর হিসাবে ঠিয়দিছে বিতর্কিত নাগরিকত্ব সংশোধনী আইন। এজন CAA বিরোধী জুবিন গার্গ আর আন এজন CAA সমর্থনকারী বিজেপির মুখপাত্র পবিত্র মার্ঘেরিটা। একেখন সংবাদমেলত হাঁহি ধেমালিরে তর্কযুদ্ধ লিপ্ত হল দুইজন বন্ধু। আজি আপনাদের যদি মোক এনে ধরনের এঘরিয়া করে, মই কলৈ যাম, কলৈ যাম? মই তো আপনাদের মাজরে এজন। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালক আৱতি বিতর্ক সোমাই পড়ছিল জুবিন। এই বিতর্কত দুসপ্তাহ ধরে মৌনতা অবলম্বন করার পিছত প্রথমবার মুখ খুলিলেন জুবিনে। কার সমর্থক পবিত্র মার্ঘেরিটার কাষত বহি কার বিরোধ জুবিনের? হাঁহি ধেমালির মাঝে এজনে কলে কা আমি নামানো, আনজনের মুখত কার সমর্থনের কথা। বুধবারে এনকে প্রডাকশনের হয়ে আয়োজন করা হয়েছিল এক সংবাদমেলর, তাতেই সাক্ষাৎ ঘটিল কা বিরোধী জুবিন গার্গ আর কা সমর্থক পবিত্র মার্ঘেরিটার। পবিত্র মার্ঘেরিটার কাষতে বহি নাগরিকত্ব সংশোধনী আইন প্রসঙ্গত যুক্তির বাদ বিবাদত লিপ্ত হল জুবিন গার্গ। যতীন বৰাকো তীব্র সমালোচনা জুবিনের। জুবিনের বাক্য হেল, যতীন বৰাৰ প্রতিবাদকারী নহয়, প্রতিবাদকারী হবলৈ বহুত কিবা কিবি লাগে। মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পর ভারত ভ্রমণক লো অসন্তুষ্ট জুবিন। সমালোচনা করলে নরেন্দ্র মোদী আর অমিত শাহকো। ট্রাম্প আইছে জানে
জীৱনত আৰু কোনো ৰাজনৈতিক দলৰ হৈ গীত নাগায় বুলিও ঘোষণা জুবিনৰ। এই কৈছক যেতিয়া দাদা নিৰ্বাচন নিৰ্বাচন আপোনাক কিম সং গাবলৈ কয় ভাৰতীয় জনতা পাৰ্টি, আপুনি গাবনে? মই লাইফত নাগাওঁ। এবাৰ গালোঁ, দুবাৰ গালোঁ, এবাৰ কংগ্ৰেছ গালোঁ, এবাৰ বিজেপি গালোঁ। ইফালে বৰ্তমান ৰাজনৈতিক দল গঠনৰ পক্ষতো নাই জুবিন। জুবিনৰ স্পষ্ট মত, আগতে কা বিৰোধী আন্দোলনৰ ন্যায়প্ৰাপ্তি, তাৰপিছতে ৰাজনৈতিক দল গঠনৰ পোষকতা। গুৱাহাটীৰ পৰা গুঞ্জন কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়া ৰাজ্যসভা নিৰ্বাচনক লৈ আৰম্ভ হৈছে শাসক বিৰোধীৰ তৎপৰতা। তৃতীয়খন আসনত বিৰোধী পক্ষই উমৈহতীয়া প্ৰাৰ্থী প্ৰদান সন্দৰ্ভত চলিছে ব্যাপক চৰ্চা। ইপিনে ৰাজনৈতিক নেতাৰ পৰিৱৰ্তে চি এ এ বিৰোধী অৰাজনৈতিক ব্যক্তিকহে ৰাজ্যসভালৈ প্ৰেৰণ কৰাৰ মন প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। 26 মাৰ্চৰ গুণাগোঠা, শাসক বিৰোধী উভয়ে ব্যস্ত ৰাজ্যসভাৰ প্ৰাৰ্থীপক্ষেপৰ চিন্তাত। শাসকীয় দলৰ নামত থকা দুখন নিশ্চিত আসনৰ এখন বিজেপিয়ে ভগাই ল'ব মিত্ৰ দল বিপিএফৰ সৈতে। ইতিপূৰ্বে নিউজ 18 প্ৰকাশ কৰিছে বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থীৰ কথা, কিন্তু তৃতীয়খন আসনৰ বাবে কোন উঠিব কংগ্ৰেছৰ বাছনিত? কংগ্ৰেছৰ সম্ভাৱ্য সাংসদ প্ৰাৰ্থীৰ খচৰা তালিকাত জুবিন গাৰ্গ, বৰষাৰাণী বিষয়া, অখিল গগৈ, অৰূপ বৰবৰাৰ নাম নাম আহিছে অজিত ভূঞা আৰু জাহ্নু বৰুৱাৰো। এই জল্পনা কল্পনাসমূহৰ কথা প্ৰকাশ কৰিলে খোদ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছী নেতা তৰুণ গগৈয়ে। নাম এতিয়া বৰষাৰাণীও আহিব পাৰে, কোনোবা কি কয়, আজি আজি দেখি হেৰিও দেখিছোঁ, কি বৰবৰাও দেখিছোঁ, অৰূপ বৰবৰাও দেখিছোঁ, কি অজিত ভূঞাৰ নামো দেখিছোঁ, হা, অঁ জুবিনৰ কথাও দেখিছোঁ। মই কথা এটা কৈছোঁ, বহুতৰ নাম মই দেখিছোঁ আজি, অঁ অখিলেও কথা কৈ আছে মই, কিন্তু দুই দলৰ নন পাৰ্টি হ'লে ভাল বুলি মই ভাবোঁ। মুঠতে কংগ্ৰেছে যাকেই প্ৰক্ষেপ কৰিব তেওঁৰ প্ৰাথমিক যোগ্যতা বিচাৰ হ'ব কা বিৰোধী স্থিতিৰ ওপৰত। বৰষাই হওক, হেৰিয়ে হওক, কাৰণ মোৰ লগততো সবৰে ভাল ধৰণ, মই নকওঁ যে কোনো নহয় নাই, যদি তেওঁলোকে একজেপ কিয় মই চাপৰ্ট নকৰিম। মই কথা এটা কৈছোঁ, বৰষা ৰাণী বুলিয়ে কোৱা নাই, এনেই নাম যদি হয় বৰষা ৰাণী মই কিয় নকৰিম। মই কথা এটা কৈছোঁ, যদি হেৰিয়ে কৰে কি কয় সকলোৱে, আমাৰ দলেও কৰিব লাগিব আৰু হেৰিয়েও কৰিব লাগিব, কি কয় ইউডিএফেতো কৰিব লাগিব। যাকেই নিৰ্বাচন কৰিব কংগ্ৰেছে তেওঁ ৰাজ্যসভাক সময়ো দিব পাৰিব লাগিব। এয়া গগৈৰ কথা। ৰাজ্যসভাত গৈ অসমৰ ওই মাত মাতে, আমি সেইটোও চাব লাগিব, বোলে যোৱাৰ পিছত আকৌ অকল চিনেমাতে বিজি থাকিল, হে পাহৰি গ'ল, তেতিয়াও আকৌ হে সেই গোটেইবোৰ বস্তু চাই মেলি দিব বুলি মই আশা কৰিছোঁ, বুজানে? ৰাজ্যসভাৰ প্ৰাৰ্থীৰ কথা ক'বলৈ গৈ গগৈয়ে সমালোচনা কৰিলে একালৰ সতীৰ্থ বৰ্তমানৰ মন্ত্ৰী হিমন্তকো, সমালোচনা কৰিলে বিজেপি দলকো। হিমন্ত এতিয়া অমিত শ্বাহে যি ক'ব তাকে ক'ব, এওঁলোকক আৰু বোলে তোমালোকে এতিয়া এইখন গৈ কনফিউজ কৰা, এওঁলোকক এতিয়া কনফিউজ কৰি আছে, সেইকাৰণে কৈছে তোমালোকে লোৱা এইখন, এইটো অসমৰ মানুহক ঠগিবৰ কাৰণে, ইজ নাথিং বাট এ ডিলেইং টেকটিচ, আনাদাৰ এটেম্প টু অসমৰ মানুহক ঠগিবৰ। আনহাতে সমৰ্থন জনালে বিকল্প ৰাজনৈতিক দল গঠনৰ ক্ষেত্ৰত। বিজু ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। ইফালে কংগ্ৰেছ, এ আই ইউ ডি এফ একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি, প্ৰতিটো নিৰ্বাচনতে এই কথা প্ৰতিপন্ন হৈ আহিছে। অসম অথবা ভাৰতৰ স্বাভিমান থকালৈকে বিজেপিক সমৰ্থন দি যাব, এই মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ। কংগ্ৰেছ, এ আই ইউ ডি এফৰ বুজাবুজিয়ে বিজেপিক লাভান্বিত কৰিব বুলিও কয় দাসে। ইফালে পি টি চি নিৰ্বাচন সন্দৰ্ভত 1 মাৰ্চত মুখ্যমন্ত্ৰীৰ উপস্থিতিত আলোচনাত মিলিত হ'ব বুলিও জানিবলৈ দিয়ে ৰঞ্জিত দাসে। আমি আগৰ পৰা কৈ আহিছোঁ যে কংগ্ৰেছ আৰু ইউ ডি এফ দল হৈছে একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি, যোৱা লোকসভা নিৰ্বাচনত কৈছিলে, গতিকে এইবাৰ যিহেতু আমি 100 যিহেতু আমি টাৰ্গেট লৈছোঁ,
গতিকে সেইকাৰণে তেওঁলোকৰ যি মনৰ যি ধাৰণা আছিলে, মনৰ যি ভিতৰ প্ৰবৃত্তি, সেই প্ৰবৃত্তিটো স্বতঃস্ফূৰ্তভাৱে তেওঁলোকৰ মুখৰ পৰা এতিয়া ওলাই পৰিছে। গতিকে যিমানে যি নকৰক কিয় এতিয়া কংগ্ৰেছ যিমানে লগ নালাগক কিয়, অসমীয়া মানুহৰ, অসমীয়া স্বাভিমান, ভাৰতীয় মানুহৰ ভাৰতীয় স্বাভিমান থকা পৰ্যন্ত অসমত কোনো কালে অন্য দলে প্ৰতিষ্ঠা কৰি লাভ কৰিব নোৱাৰে। বি টি এ ডি সন্দৰ্ভত যিহেতু মিত্ৰতা আমাৰ লগত, আমি আগন্তুক দিনত আৰু যদি কোনোবা যদি ৰাজনৈতিক দলে যদি আমাক মিত্ৰতাৰ কাৰণে বিচাৰে, সেই বিষয়ে আমি আলোচনা কৰিম অহা 1-5 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া উপস্থিতিত আৰু নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আমাৰ 25 জন পৰ্যবেক্ষকে যি সিদ্ধান্ত দিব সেই সিদ্ধান্ত হ'ব। এবার পলকতে চলাই লব বিচাৰিছো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইটামান বিশেষ খবৰ। আমেৰিকাৰ বিস্কিন প্ৰান্তত বুধবাৰে এটা বিয়েৰ প্ৰস্তুত কৰা উদ্যোগত গুলীচালনাৰ ঘটনা সংঘটিত হয়। এই গুলীচালনাত এই পৰ্যন্ত 7 জনৰ মৃত্যু হৈছে। বন্দুকধাৰী দুৰ্বৃত্তই হঠাৎ উদ্যোগটোত প্ৰৱেশ কৰি নিৰ্বিচাৰে গুলীবৰ্ষণ কৰে। অৱশ্যে পিছত সুৰক্ষাকৰ্মীৰ দলে গুলীয়াই নিহত কৰে দুৰ্বৃত্তটোক। চীনত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 2,715 জনলৈ বৃদ্ধি পাইছে। এই মুহূৰ্তলৈকে এই ভাইৰাছত 78,000 লোক আক্ৰান্ত হৈছে। দক্ষিণ কোৰিয়াত কৰোনা ভাইৰাছ সংক্ৰমণৰ আশংকাত শ শ কুকুৰা মাৰি পেলোৱা হৈছে। চীনৰ সমীপৱৰ্তী দক্ষিণ কোৰিয়া চুবুৰীয়া ৰাষ্ট্ৰখনৰ সৈতে সকলো ধৰণৰ পৰিবহণ বন্ধ কৰি দিছে। দক্ষিণ কোৰিয়াৰ বিমানবন্দৰ আদি স্থানতো যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে। প্ৰায় 30,000 স্বাস্থ্যকৰ্মীয়ে প্ৰতিদিনে যাত্ৰীসকলৰ স্বাস্থ্য পৰীক্ষা কৰিছে। আলাস্কাত অবৈধভাৱে ৰখা 82টা আগ্নেয়াস্ত্ৰ জব্দ। এংকৰেজ আৰু তাৰ চুবুৰীয়া অঞ্চলৰ পৰা আলাস্কাৰ আৰক্ষীয়ে জব্দ কৰে এই মাৰণাস্ত্ৰসমূহ। ড্ৰাগছ বিৰোধী অভিযানকালত সৰবৰাহকাৰীৰ লগত অনা এই অস্ত্ৰসমূহ জব্দ কৰা হৈছিল। আৰক্ষীয়ে জনোৱা মতে জব্দ কৰা বেছিভাগ অস্ত্ৰই আন ঠাইৰ পৰা চুৰ কৰি অনা। ডেনিয়েল টপনৰ হত্যাৰ গোচৰ পুনৰ মুকলি প্ৰসংগক লৈ ৰিপুণ বৰাৰ প্ৰত্যাহ্বান। এয়া এক ৰাজনৈতিক ষড়যন্ত্ৰ বুলি অভিহিত কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে। নির্বাচন আহিলে প্রদেশ কংগ্রেসের সভাপতি রিপুন বরা খেদে ড্যানিয়েল টপ্পর ভোটে, কারণ ড্যানিয়েল টপ্ন থকা হলে রিপুন বরা ডাঙরিয়া বিধায়কও হব নোৱাৰিলেহেঁতেন আৰু তেওঁ মন্ত্রী হব নোৱাৰিলেহেঁতেন। সেইকাৰণে সেইটো মৃত্যু তেওঁৰ হত্যাৰ লগত তেওঁ জড়িত এইটো কথা গহপুৰীয়া ৰাইজে বিশ্বাস কৰে। খোল খাইছে ড্যানিয়েল টপ্পর হত্যাৰ গোচৰ প্ৰসংগ। শাসকীয় দলৰ বিৰুদ্ধে এঘৰি যুঁজু বুলি লওঁতেই ড্যানিয়েল হত্যাকাণ্ড প্ৰসংগ উত্থাপন হোৱাত আকৌ এবাৰ অস্বস্তিত পৰিছে রিপুন বরা। পিছে রিপুন বরার দাবি এয়া এক রাজনৈতিক ষড়যন্ত্র। 2014 চনতে মোক কামরূপ জেলার ডিস্ট্রিক্ট জাজে মোক ডিসচার্জ দিছে। মোর কেসট কোনো মেটেরিয়াল মোর এগেনস্ট নাই। মোর দৃঢ় বিশ্বাস এইটা একটা রাজনৈতিক ষড়যন্ত্র, সবেই জানে। ন্যায় ব্যবস্থার উপর আস্থা আছে রিপুন বরার, কলে সাংবাদিকর আগত। হাইকোর্টতো মোর দৃঢ় বিশ্বাস আইনে নিশ্চয় জাস্টিস দিব, আর মোর দৃঢ় বিশ্বাস হাইকোর্টতো মই এই একই মানে জাজ কোর্টৰ যি অৰ্ডাৰ, সেই অৰ্ডাৰে হাইকোর্টতো বহাল থাকিব। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। লক্ষীমপুৰৰ আকাশত উৰিছে বায়ুসেনাৰ যুঁজাৰু বিমান। সুখৰ লগতে উৰিছে হেলিকপ্টাৰ। যুঁজাৰু বিমানৰ শব্দত আতংকিত হৈ পৰিছে অঞ্চলবাসী। কিন্তু কি হৈছে লক্ষীমপুৰত? লখিমপুৰৰ আকাশ মাৰ্গত সুখয় যুদ্ধ বিমান। যুদ্ধ বিমানৰ ভয়ংকৰ শব্দত আতংকিত জনতা, যেন লখিমপুৰৰ আকাশত বাজি উঠিছে যুদ্ধৰ দামামা। আকাশ মাৰ্গত চলিছে যুদ্ধ সদৃশ পৰিৱেশ। 3খন সুখয় লখিমপুৰৰ লীলাবাৰী বিমানবন্দৰত সঘনাই বায়ুসেনাৰ সুখয় বিমানৰ উৰণ অৱতৰণ। 3 দিন ধৰি একেই দৃশ্য, একেই পৰিৱেশ। আকাশত চলিছে বায়ুসেনাৰ সুখয় বিমান আৰু হেলিকপ্টাৰ। বায়ুসেনাৰ সুখয় বিমানেৰে চলিছে যুদ্ধৰ আখৰা। যুদ্ধৰ সময়ত জৰুৰী অৱতৰণ আৰু উৰণৰ প্ৰয়োজনীয়তাৰ বাবেই লখিমপুৰৰ লীলাবাৰীত বায়ুসেনাৰ এই আখৰা। কাজিৰঙাৰ পৰা মানস ৰাষ্ট্ৰীয় উদ্যানলৈ স্থানান্তৰ কৰা হ'ব দুজনী প্ৰাপ্তবয়স্ককৰ। ইণ্ডিয়ান ৰাইন' ভিজন 2020 মিছনৰ আধাৰত গড় দুজনী মানসলৈ স্থানান্তৰ কৰাৰ প্ৰস্তুতি চলাইছে বন বিভাগে। অহা 29 ফেব্ৰুৱাৰীত গড় দুজনী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ পৰা মানসলৈ স্থানান্তৰ কৰা হ'ব।
এইবাৰ কাজিৰঙাৰ গড় স্থানান্তৰ কৰা হ'ব মানাহলৈ। জাঙুৰ খাই উঠিছে দল সংগঠন, কাজিৰঙাৰ মৰ্যাদা হানি কৰাৰ আশংকা দল সংগঠনৰ। হয়, এইবাৰ কাজিৰঙাৰ গড় স্থানান্তৰ কৰা হ'ব মানাহলৈ। ইণ্ডিয়ান ৰাইনো ভিজন 2020 মিছনৰ আধাৰত দুজনী মাইকী গড় মানাহলৈ স্থানান্তৰৰ সিদ্ধান্তক কেন্দ্ৰ কৰি কাজিৰঙাত ব্যাপক প্ৰতিক্ৰিয়া। বহিৰাজ্যলৈ বাঘ স্থানান্তৰৰ প্ৰচাৰৰ প্ৰতিক্ৰিয়া মাৰ নৌযাওঁতেই পুনৰ গড় স্থানান্তৰৰ সিদ্ধান্তত জাঙুৰ খাই উঠিছে দল সংগঠন। কাজিৰঙাৰ গড় স্থানান্তৰ প্ৰক্ৰিয়াই ৰাষ্ট্ৰীয় উদ্যানখনৰ মৰ্যাদা হানি কৰিব বুলি আশংকা কৰা হৈছে। 29 ফেব্ৰুৱাৰী পুৱা 6 বজাৰ পৰা গড় দুজনী ট্ৰেংকুলাইজ কৰি সন্ধিয়া 4 বজাত মানাহলৈ প্ৰেৰণৰ ব্যৱস্থা কৰা হৈছে। এই প্ৰক্ৰিয়া নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে বন বিভাগৰ সুদক্ষ বিষয়াৰ এটি দল বৃহস্পতিবাৰৰ পৰা কাজিৰঙাত বাহৰ পাতিছে। গড় ট্ৰেংকুলাইজ কৰিবৰ বাবে উদ্যানখনৰ বাগৰি ৰেঞ্জৰ ভলুকাজান বন শিবিৰ এলেকাৰ ৰৌমাৰী সংলগ্ন পথ নিৰ্বাচন কৰা হৈছে। উল্লেখযোগ্য যে 2018 চনৰ পিয়ল মতে কাজিৰঙাত আছে 2403টা গড়। 28 আমাৰ যিসকল এক্সপাৰ্ট আহিব তেওঁলোকে জেগা চাব, চাই পেলাই আপোনাৰ যিখিনি মানুহ জড়িত হৈ আছে তেওঁলোকক মানে ব্ৰিফিং কৰিব, তেওঁলোকক ট্ৰেইনিং দিব কোনে কি পাৰ্ট ৰোল কৰিব লাগে। চ' 28 সেইটো হ'ব। 29 মৰ্ণিং 6টা বজাৰ পৰা কেপচাৰিঙৰ কাম হ'ব আৰু 4 আফটাৰনুন এইটো কমপ্লিট হ'ব আৰু ৰাতি ট্ৰান্সপৰ্ট কৰিব নেক্সট ডে মৰ্ণিং মানে মানাছ পোৱাকে। ইফালে কাজিৰঙাৰ গড় মানাহলৈ স্থানান্তৰৰ সিদ্ধান্তক বিৰোধিতা কৰিছে দল সংগঠনে। মানাহত গড়ৰ নিৰাপত্তাৰ দিশতো প্ৰশ্ন উত্থাপন কৰিছে সংগঠনে। তদুপৰি গড় স্থানান্তৰ প্ৰক্ৰিয়াই কাজিৰঙাৰ মৰ্যাদা হানি কৰিব বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সংগঠনকেইটাই। খেঙীয়া গড় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এটা ঐতিহ্য আৰু আমাৰ বোকাখাতৰ গৌৰৱ, অসমৰ গৌৰৱ। আৰু আমাৰ শংকা হয় এই জীৱটো বেলেগলৈ স্থানান্তৰ কৰি সেই জীৱটি কিমান সুৰক্ষিত কৰি ৰাখিব পাৰে সেইটো কিন্তু আমাৰ সন্দেহৰ আৱৰ্তত আছে। এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা গড়সমূহ বিভিন্ন অসমৰ বা ভাৰতৰ বিভিন্ন প্ৰান্তলৈ যেতিয়া নিয়া হয়, আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া ৰাইজৰ এটা এনেকুৱা ধৰণৰ এটা শংকা হয় যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা গড়সমূহ নি আছে বা নি থকাৰ ক্ষেত্ৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক লৈ পেলাই কেতিয়াবা মানে ইয়াৰ যিটো মূল যিটো মৰ্যাদা সেই মৰ্যাদাটো হানি হ'ব নেকি। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। মৃত পত্নীৰ সপোন পূৰালে ছুইজাৰলেণ্ডৰ এজন লোকে। পত্নীৰ স্মৃতিত যোৰহাটৰ চৰাইবাহী গাৰ্লছ হাইস্কুললৈ আগবঢ়ালে এটি পুথিভঁৰাল। ইফালে মানৱ দৰদী এই মহিলাগৰাকীৰ আদৰ্শত অনুপ্ৰাণিত হৈ পৰিল কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। এই বিশেষ প্ৰতিবেদন আপোনালৈ আগবঢ়ায় বিদ্যালয় দিনটোৰ শিৰোনামৰ পৰা। নমস্কাৰ। চাহ বাগিচাৰ বিদ্যালয়েৰে ছুইজাৰলেণ্ডৰ সংযোগ। ছুইজাৰলেণ্ডৰ এগৰাকী মানৱ দৰদী মহিলা, নাম এঞ্জেলা মাৰ্টি। এবাৰ অসমলৈ আহোঁতে গ্ৰাম্যাঞ্চলৰ বিদ্যালয়সমূহৰ পৰিৱেশে আকৰ্ষণ কৰিছিল ফাৰ্ম টু ফুড নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোৰ সৈতে জড়িত মহিলাগৰাকীক। আৰু তেতিয়াই তেওঁ মন বান্ধিছিল যোৰহাটৰ চৰাইবাহী গাৰ্লছ হাইস্কুলৰ বাবে কিবা এটা কৰাৰ। কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল, অসমৰ পৰা উভতাৰ কিছুদিন পিছতে মৃত্যু হয় এঞ্জেলাৰ। কিন্তু মৃত্যুৰ পূৰ্বে মহিলাগৰাকীয়ে স্বামীক কৈ যায় যোৰহাটৰ বিদ্যালয়খনৰ কথা। আৰু অৱশেষত এঞ্জেলাৰ স্বামীয়ে এঞ্জেলাছ লিগেচি স্কলাৰশ্বিপ এণ্ড লাইব্ৰেৰী প্ৰজেক্টৰ অধীনত বিদ্যালয়খনলৈ আগবঢ়ায় এটা পুথিভঁৰাল। বৃহস্পতিবাৰে সাংসদ গৌৰৱ গগৈয়ে উদ্বোধন কৰে এই পুথিভঁৰালটো। এঞ্জেলাৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ গ্ৰাম্যাঞ্চলৰ 30খন বিদ্যালয়ত এনে পুথিভঁৰাল স্থাপনৰ কথাও ঘোষণা কৰে গৌৰৱ গগৈয়ে। লগতে চৰাইবাহী গাৰ্লছ হাইস্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উৎকৃষ্ট ফলাফল প্ৰদৰ্শন কৰা এগৰাকী ছাত্ৰীক উচ্চ শিক্ষাৰ বাবে সাংসদগৰাকীয়ে আগবঢ়াব সকলো খৰচ। এনেকুৱা 30খন স্কুলৰ ভিতৰত, বাগানৰ অঞ্চলৰ 30খন স্কুলৰ ভিতৰত এই ধৰণৰ আমি লাইব্ৰেৰী, আদৰ্শ পুথিভঁৰাল আমি নিৰ্মাণ কৰিম, যাৰ ফলত আমি ভাল ভাল উপযুক্ত কিতাপ, যিখিনি কিতাপ সৰু ল'ৰা ছোৱালী বা যিসকল ভালকৈ পঢ়িব নোৱাৰে তেওঁলোকৰ সুবিধাৰ কাৰণে আমি এনেকুৱা এটা পুথিভঁৰাল 30খন আমি স্কুলত আমি এই বছৰৰ ভিতৰতে আমি কৰিম।
ইফালে মানৱ দৰদী এঞ্জেলা মাৰ্টিৰ পদক্ষেপক শ্ৰদ্ধাৰে স্মৰণ কৰাৰ লগতে মাৰ্টিৰ পৰিয়ালৰ শলাগ লৈছে যোৰহাটৰ বৌদ্ধিক সমাজে। কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।